चलो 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 खुला अनुभव कैसे আর খানম নাকি হ্যাপি হলে লগাই যাও গুটি হাতটো মোৰ বেলেগ গোন্ধ হলে অনুভৱটো কৈ দিয়া কেনেকুৱা অনুভৱ কেনেকুৱা কৈ দিয়া উতলি কোৱা হা জুৰি ফেলে পৰা ফেলে কান্দি যায় অনুভৱ ক কেনেকুৱা মজা ইয়াত চাই কবি এইবিলাক ভকতে উঠিব হেমন্ত হেমন্ত অনুভৱটো মজা হা কেনেকুৱা খান্দিছে তোমাক ভাল লাগিছে লগৰবিলাকৰ লগত হলি খেলি এতিয়া আমি এই পানীত গৈ আছো আমি এতিয়া পুখুৰীত গা ধুম বা নদীত যাম No.
নিজে গৈছো ৰ চাই হল আহিব আহিব নিজে গৈছো মোবাইলটো থৈ দিলে তোমাৰ অনুভৱ কোৱা অনুভৱ অনুভৱ No. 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 Oh no.